নমস্কার সকলোকে, মোৰ আন এটি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক বহুত ধুনীয়া ঠাই এডোখৰ দেখাম বুলি ভাবিছোঁ। আমি গৈ আছোঁ এতিয়া, আৰু এইটো ৰাস্তাত যায় আপোনাৰ, এইটো ৰাস্তাত গ'লে আপোনাৰ মুম্বাই পাবগৈ। মুম্বাই যায় এইটো ৰাস্তা। আমি এতিয়া মুম্বাই যোৱা ৰাস্তাত গৈ আছোঁ। ৰাস্তাটোত গৈ বহুত ভাল লাগিছে, ইমান ধুনীয়া, চাফ চিকুণ, আৰু মানে গছবিলাক ইমান ধুনীয়া লাগিছে, এইবিলাক গছবিলাক চব ইমান ধুনীয়া লাগিছে। কিন্তু ইয়াত ট্ৰেফিক জাম বহুত হয়, এয়া ৰ'ব লগা হ'ল। আৰু এয়া বাছবিলাক আহিছেনে, ইমান ধুনীয়া ধুনীয়া। ইয়াত এম্বুলেঞ্চ ৰখি আছে, এম্বুলেঞ্চখনো মানে যাবই পৰা নাই, সেইখন ৰৈ আছে, ইমানেই ট্ৰেফিক জাম হৈ আছে, যাবই পৰা নাই। আগত আমি মানে য'ত যাওঁ সদায় দেৰিয়ে হয়, কি ক'ম আৰু, মানে 4টামান বজাত যোৱা কথা আছিলে, এতিয়া 5টা, এতিয়া চাওক 5:30, এতিয়া 5:30 হ'ল, 6টা বাজিব। কোৱালিটি মোৰ সদায় বেয়াই আহে, গধূলিয়ে আহে, তাকেহে। কিনো এতিয়া গৈ আছোঁ, মানে মই ওলাওঁতেতো 5 মিনিটত বা 10 মিনিটতে ৰেডি হ'ব লাগে, তাতকৈ কম 10 মিনিটো নহয়গৈ চাগে। ভাল ষ্টাইল নকৰোঁ, ষ্টাইল কৰা হ'লেতো আৰু দেৰি লাগিলে হ'লে। এতিয়া গৈ আছোঁ, চাই থাকক আপোনালোকে। আপোনালোকক এইখিনিতে কথা এটা কওঁ, মানে মোৰ ব্লগবিলাক চাই আপোনালোকে কিন্তু লাইক চাইক নিদিয়ে, প্লিজ এটা এটা লাইক দি দিব না। বহুত মানে ধুনীয়া ধুনীয়া ঠাই দেখাবলৈ চেষ্টা কৰি আছোঁ পুনেৰ যিমান পাৰোঁ, আৰু সেয়াই আৰু, কি ক'ম আৰু, লাইক এটা এটা দি দিব, আৰু হেৰি কমেণ্ট দিব, আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ। পাছফালে আছে কেইজোপামান নাৰিকল গছ, কোকোনাট ট্ৰি,
আজি অহা কথা নাছিলে, কেইটাত ওলাইছো বাৰু আমি? 10 মিনিটত ওলাইছো মানে। ইমানে পটাপট ওলাইছো, মই নাযাওঁ বুলিয়ে কৈছিলোঁ। আকৌ ভিডিঅ'টো বেয়া হ'ব, আন্ধাৰ হ'ব, কাইলৈ বোলো ধুনীয়াকৈ যাম। এই জেগাডোখৰ নাম মগলপট্টা চিটি হয়। মগলপট্টা নহয়, মগৰপট্টা। মগৰপট্টা, মগৰ, অ চৰি, মগৰপট্টা চিটি। এয়া আৰু যিখিনি পাৰিছোঁ দেখাইছোঁ এইখিনিয়ে। ইয়াত এইখিনিয়ে আছে। পূজা চূজা নাই আৰু, এয়াই পূজা, এইবিলাক চোৱা আৰু। ইয়াত মানে ৰাতি লাইটিং দি দিলে আৰু ধুনীয়া লাগিলে হ'লে। ঘৰলৈ বহুত মিছ কৰিছোঁ। অ'কে, বাই বাই। এখন এখন আৰু এখন গেট আছে। এয়া থেংক ইউ মা। এতিয়া আমি ঘৰ গৈ আছোঁ, এখন অভাৰব্ৰিজৰ ওপৰেদি যাম। কেনেকুৱা লাগিলে চাই আপোনালোকে জনাব। মগলপট্টা চিটি বৰ ধুনীয়া আছিলে, মোৰ ভাল লাগিলে চাই। আপোনালোকে চাই কেনেকুৱা পালে জনাব। এইবিলাক চব গাড়ী মাৰ্কেট হয়, ইয়াত ছেকেণ্ড হেণ্ড গাড়ীও পোৱা যায়, নিউটো পোৱা যায়, লগতে মানে ছেকেণ্ড হেণ্ড গাড়ীও পোৱা যায় ইয়াত। এইবিলাক চব এইবিলাক উধৰ পৰা মুধলৈকে চব ইয়াত ছেকেণ্ড হেণ্ড গাড়ী পোৱা যায়। দেখিয়ে নাপালোঁ, মানে এখনো পূজা নাইয়ে দুৰ্গা পূজা। ঘৰলৈ ইমান মিছ কৰিছোঁ, ইয়াত পূজা নাই চাবলৈ দুৰ্গা পূজা। অ'কে, আজি ব্লগটো ইমানতে সামৰিছোঁ। অ'কে, বাই বাই।